তো বন্ধুসকল যেহেতু মানে ইয়াত খালি ৰেডি কৰি দিয়া হৈছে চাই লওক কেনেকুৱা ডিছ কি ষ্টাইলত থৈছোঁ ইয়াত আছে। তো বন্ধুসকল যিহেতু ন আজি সন্ধিয়াৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ যিহেতু মানে যোৱাকালি ৰুমত আহিলোঁ। তো আজি মানে আপোনালোকক বস্তু কেইটামান দেখাবলৈ গৈ আছোঁ মানে দেই। তাৰপিছত মানে আৰু মানে কিবা আজি মানে কিবা ক'ব আজি মানে ৰেচিপি বনোৱা হ'ব মানে নেকি। তাৰপিছত আৰু মানে ইয়াত গণেশ পূজা চলি আছে মানে দেই, এতিয়ালৈকে শেষ হোৱা নাই যিহেতু। আজি কেই তাৰিখ হ'ল তোমাৰ 10 তাৰিখ হ'ল ন? 10 তাৰিখ গণেশ পূজা চলি আছে মানে এতিয়ালৈকে শেষ হোৱা নাই কমপ্লিট, মানে জেগাই জেগাই চলি আছে। তো দেখুৱাব চেষ্টা কৰিম যদি পাৰোঁ, তো চাই থাকিব ভিডিঅ'টো বলক। তো ফাইনেলি বন্ধুসকল ন মাংস দোকানত আহি পাই গ'লোঁ যিহেতু ন, লগৰটো এইফালে আছে মাংস লৈ আছে মানে মাতি আছে মানুহ। তো এইফালে দেখিছে ন মানে লাইটিং চলি আছে এতিয়ালৈকে, যিমানটো পাৰোঁ যদি পাওঁ দেখুৱাম মানে দেই, চাই থাকিব ভিডিঅ'টো। গাহৰি মাংস এতিয়া লৈ আছোঁ যিহেতু, তো লৈ মেলি যাওঁ, তাৰপিছত ক'ত পাওঁ দেখাম। বন্ধুসকল চাওক এতিয়া মানে ইয়াত গণেশ পূজা এতিয়ালৈকে শেষ হোৱা নাই, পূৰা ডেক'ৰেশ্যন কৰি থৈ দিছে। এতিয়াও ভিউ কেনেকুৱা লাগিছে ইয়াৰ মাৰ্কেটটো ক'ব জনাব, একদম মজা ভিউ। তো ইয়াত টমটম চাওক, ইয়াতো ইমান ডাঙৰ টমটম, আমাৰ অসমৰ টমটমটো এতিয়া তাত সৰু সৰু আছে যিহেতু। তো এইফালে ভিউ পইণ্ট মজাই থৈছে। বন্ধুসকল যিহেতু ইয়াত ন আহি গ'লোঁ মানে ইয়াত পানী পুৰি খাই ল'ম, মানে পানী মছলা খাই ল'ম যিহেতু ন ইয়াত গণেশ পূজাৰ মূৰ্তি আহিম, প্ৰগ্ৰাম হ'ব যিহেতু ৰাতি। তো দেখুৱাম আপোনালোকক, চাব ইয়াত পানী পুৰি মছলা খাই ল'ম। তো চাই লওক পানী পকোৰ মানে মছলা, এইটো পানী মছলা পানী পুৰি মছলা। তো চাই লওক খাই ল'ম এতিয়া, তাৰপিছত বলক ভিডিঅ'টো চাই থাকিব। পাছফালে দেখিছে চাগে গণেশ মন্দিৰ। তো গধূলি আহিম যিহেতু ন, গধূলি মানে ৰাতি আহিমগৈ যিহেতু, এতিয়া গৈ আছোঁ খাই বৈ মানে। তো ভিডিঅ'টো চাই থাকিব এতিয়া, ইয়াত ফাংচন হ'ব যিহেতু, তো আহিমগৈ বলক চাই থাকিব ভিডিঅ'টো। পিছত আহিম ৰাতি ভাত চাত খাই বৈ মজাকৈ, ফাংচন পাতিব ইয়াত যিহেতু, তো চাই থাকিব ভিডিঅ'টো। তো বন্ধুসকল যিহেতু কুকুৰকেইটাক ভাত চাত দিলোঁ, মানে ভাত চাত দি মেলি একদম আজৰি মানে দেই। লগৰটো ইয়াত মাংস বনাই আছে যিহেতু ন, তো দেখাম মানে ষ্টাৰ্টিঙৰ পৰাতো দেখাব নোৱাৰিলোঁ যিহেতু, এতিয়া দেখাম আৰু বলক। কি লেজাৰ লাইট জ্বলিছে, তো বলক গৈ আছোঁ। তো বন্ধুসকল আমাৰ ইয়াত ৰেডি হৈ গ'ল। এইফালে আদা ৰচুন জলকীয়া পিঁয়াজ, লগতে ইয়াত জিৰা ধনিয়া আৰু ৰংগুৰি আৰু হালধি। তো এইফালে অকণমান মানে মাংসটো বইল কৰি ল'ম বুলি ভাবিছোঁ, তো সেইকাৰণে বইল কৰি লৈছোঁ, তাৰপিছত বনাম। তো আমাৰ তেল গৰম হৈ গ'ল। প্ৰথমে যাব আমাৰ এয়া পিঁয়াজ, চিটিকনি মাৰিছে পিঁয়াজ, তাৰপিছত যাব জলকীয়া। তো এইটো অকণমান পিঁয়াজখিনি ভাজা হ'ব দিওঁ। অকণমান ৰঙচুৱা হোৱাৰ পিছত মাংসখিনি ঢালি দিম। চলাইছে এইটো অকণমান ৰঙচুৱা হৈছে, মাংসখিনি নেঢালোঁ। প্ৰথমে মছলা আৰু হালধি আৰু লাগি ধৰিছে হালধি মছলা আৰু জলকীয়া গুড়িটো। পিঁয়াজটো হৈ গ'ল ভাজি, এতিয়া ঢালি দিওঁ মাংস। মাংস হ'ব হৈছে আৰু বিলাহীও ঢালি দিলোঁ, কেলেকি অকণমান লাগি ধৰিছিলে মানে কেৰাহীৰ তলুৱাত। তো বিলাহীখিনি অলপ ঢালি দিছোঁ যাতে নজ্বলিবলৈ। তাৰপিছত এইফালে আদা নহৰু পিচি থৈছিলোঁ, এইখিনি এতিয়া অকণমান ঢালি দিওঁ, তাৰপিছত অকণমান ঢাকি দিম। ইয়াত মানে কি হ'ল, এতিয়া মানে এইটো হ'ব হৈছে আৰু বেছি সময় নেলাগে। তো ইয়াত বিলাহী চিলাহী চব দিলোঁ, মছলা দিলোঁ, বিলাহী দিলোঁ, মছলা দিলোঁ লগৰটো। তাৰপিছত ইয়াত মানে কি হ'ল, এতিয়া হ'ব হৈছে আৰু। তাৰপিছত শেষত মানে অকণমান পানী দিম, মজা লাগিছে দেই। তাৰপিছত লগতে আৰু মছলা গাহৰি মছলাটো দি দিম আৰু শেষত ধনিয়াটো দিম, তাৰপিছত খাম আৰু। আপোনালোকে মেছেজত ক'ব যে ইয়াৰ গাহৰিটো চাই কেনেকুৱা লাগিছে, খাই পেলাই মই টেষ্ট কৰি পেলাই আপোনালোকক ক'ম বাৰু কেনেকুৱা লাগিছে, কিন্তু আপোনালোকে মেছেজত ক'ব যে চাই কেনেকুৱা লাগিছে, তাৰপিছত মই গম পাম মানে। তো আমাৰ মাংস হৈ আছে আৰু বেছি সময় নালাগে আৰু মানে আৰু 20 মিনিটমান লাগিব। তাৰপিছত পানী অকণমান ঢালি দিম, আৰু ইয়াত শেষত আছে ধনিয়া, আৰু লগতে আছে ইয়াত গাহৰি মাংস, পিয়ৰ টেষ্টি পৰ্ক মছলা ফ্ৰাই। তো
আমাৰ তাত পায় না নেপায় পায় না নেপায় এইটো নহয় নেপায়ে কিন্তু ইয়াত পাইছোঁ মই এইটো পৰ্ক মছলা বুলি এইটো ঢালি দিম আৰু শেষত ধনিয়া ঢালি দিম তাৰপিছত খাম হা কেনেকুৱা বনাইছে চাই লওঁ খাবি নাই আকৌ বিৰিয়ানীও মঙাইছোঁ এইটো খাবি নাই খাম চব খাম গাহৰিৰ লগত বিৰিয়ানী চব খাম মেইন খোৱা মেইন এইটো কি মানে ঢোল নে পেট এইটো হা এইটো পেট বুলি ইমান মানে কেনেকৈ সোমায় মানে সোমাই আৰু এইটো মেইন খাব লাগে মেইন খোৱাই জীৱন নেকি মানে চব খাওঁৱে আচ্ছা মই গম পালোঁ তই খাবৰ কাৰণে জীয়াই আছোঁ ন খাবই জীয়াই ঠিক আছে জয় জীৱন তোৰে জীৱন মেইন মেইন মানে ঠিক আছে খাই নাথাকো তুমি জীয়াই থাকিম কেনেকৈ অ'কে নাইচ গুড তো বন্ধুসকল যিহেতু ন অৱশেষত মানে চুইগিৰ পৰা বিৰিয়ানীটো অনলাইনটো আহি গ'লতো ন তো লৈ লওঁ মানে তো ইয়াত লৈ মেলি তো যাওঁ খাম দেই বোলে চব লৈ ল'লোঁ লৈ মেলি এতিয়া চাওঁ ৰুমত কেনেকুৱা কি আছে খাম আৰু বলক তো বন্ধুসকল যিহেতু মানে ইয়াত খালি ৰেডি কৰি দিয়া হৈছে চাই লওক কেনেকুৱা ডিছ কি ষ্টাইলত থৈছোঁ ইয়াত আছে তোমাৰ বিৰিয়ানী চব্জি আছে তাৰপিছত এইফালে গাহৰি মাংস ইয়াত চিকেন মছলা চব্জি তাৰপিছত ইয়াত দৈ এইটো টেক্কা বুলি কয় এইটো ৰাইতা তাৰপিছত এইফালে পিঁয়াজ চিয়াজ চব আছে এইফালে জলকীয়া বিৰিয়ানী এতিয়া মই টেষ্ট কৰিম পোনপ্ৰথমে চিকেন মছলা একটা পিচ কৰিম মজা একদম এতিয়া মই গাহৰি টেষ্ট কৰিম চাওঁ দুচে বনাইছিলে দেই পুৰা মজা লাগিছে কিন্তু বিৰিয়ানীৰ টেষ্টটো কৈ দিম মজা বনাইছে চাউল ভাত একদম মানে আহিব বেংগলোৰত কেনেকুৱা খায় বিৰিয়ানী মহাই খাই চাব একদম মজা লাগে মানে তো আজিৰ ভিডিঅ'টো ইমানে খাইব মানে আমাকতো আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নতুন ভিডিঅ' পাবলৈ নটিফিকেশ্যনটো দবাই দিব একদম মজাকৈ আৰু শ্বেয়াৰ কৰিব সকলোকে আৰু মৰম দিব আপোনালোকৰ মৰম বহুতখিনি পাইছোঁ আৰু বহুত মৰম দিব তেতিয়া মানে আৰু ভাল ভিডিঅ' বনাব পাৰিম আপোনালোকৰ কাৰণে তো বাই বাই